তাত আহিলে আপুনি এইটো কিবা লোকেল ধাবা আছে ইয়াতে ভিতৰত খামুখ কেকুৰা পলু কুচিয়া পুঠি টেঙৰা তুৰা ইয়াৰ এটা নাম্বাৰ চাম্বাৰ দিয়া আছে বোলে চাওক কেনেকৈ মানিব লাগে। তো হাই এভৰিৱান, তো পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক বিকাশ ভাই ইউটিউব চেনেলত স্বাগতম জনালোঁ। তো আজি মই এইবিলাক মানে ধুনীয়া মই জেগাবিলাক মই আপোনালোকক দেখাই আছোঁ, মোৰ ভিডিঅ' আহি আছে নতুন নতুন ভিডিঅ'। এইবিলাক চনকা আপোনাৰ এইটো পিকনিক প্লেচ আছে, এইবিলাক চনকা পিকনিক প্লেচ, তাতে এই পিকনিক চলি আছে, এই ফাঁকে দি যায় এইবিলাক ঘৰবিলাক। তো এইবিলাক আৰু ভিডিঅ'টো সম্পূৰ্ণ আপোনালোকে শেষলৈকে চাব আৰু ধুনীয়াকৈ আপোনাৰ মানুহ সদায় পানীৰ নিচিনা হৈ থাকিব, পানী মানে গম পাইছে সদায় পানীৰ নিচিনা, পানী সদায় মানে স্থিৰ থাকে, নীৰৱ থাকে। হ'ব দিছোঁ জানে, এই পানী হৈছে চবৰে প্ৰিয়, গম পাইছে না, মানে আপোনাৰ অকল হিন্দুৰ প্ৰিয়, এইটো মুছলমানৰ প্ৰিয়, এটা জীৱ জন্তুৰ প্ৰিয়, সকলোৰে প্ৰিয়। তো আমি পানীৰ দৰে হ'ব লাগে, গম পাইছে, সদায় পানীৰ দৰে চেষ্টা হওক, হ'বলৈ চেষ্টা কৰক, পানীৰ দৰে হওক, তেওঁ সকলোৰে প্ৰিয় হৈ উঠিব, গম পাইছে। জয় শ্ৰীৰাম, প্ৰভু তেওঁৰ চৰণত যাওক, আপুনি যাকেই মানক, তেওঁক মনেৰে মানক, মানক মনেৰে মানে তেওঁক পূজক, তেওঁ মনেৰে চিন্তা কৰক, অট'মেটিকলি সকলো ঠিক হৈ যাব। আমি পানীৰ দৰে হ'ব লাগে আৰু পানীৰ দৰে জীয়াব লাগে। জয় শ্ৰীৰাম। পানী সদায় নীৰৱ থাকে, পানী সদায় স্থিৰ থাকে, পানীত মানে কি জানে মল দলিয়াই দিয়া হয় পানী, কিন্তু অট'মেটিকলি পিছত কি হয় সেইখিনি মলখিনি দূৰ হৈ যায়, আকৌ পানীখিনি আগৰ জেগালৈ ঘূৰি আহে। তো কওঁ যে পানী আৰু মনুষ্য জীৱন এটা কানেক্টেড বস্তু হয়, পানী আৰু মানুহ জীৱ এটা কানেক্ট, পানী অবিহনে প্ৰাণ মিছা, এইটো সদায় মনত ৰাখিব, পানী হৈছে প্ৰাণীৰ প্ৰাণ। বিজুলী চাবন কো পানী, তো এনেকুৱা চাওক, সেইবিলাক গাইড চাইড কিবা দি আছে এনেকা। তাৰপিছত চাওক এইটো গুফা, তো ইয়াৰ ভিতৰৰ মাজেৰে আমি এতিয়া সোমাই যাম। এইটো চাওক এনে পিকনিক চলি আছে, হাও হাও হাওবিলাক ভিডিঅ' কৰিব লাগে, বুজিছোন না, ভিডিঅ' কৰ নাই এইবিলাক, এইবিলাক ভিডিঅ' কৰ, এইবিলাক বনা না এটা ভিডিঅ', বনা এনে ঘূৰাচোন ভিডিঅ', পানীটো খাই ঘূৰা, কিয় লাজ লাগে বনোৱা, এ ভাল তে চনকা পিকনিক প্লেচ চ্লেচ চাই ল'লে আপোনালোকে, চনকা পিকনিক চিকনিক প্লেচ চ্লেচ চাই ল'লে এইবোৰ। তো এইবাৰ ধুনীয়াকৈ আমি বলক এতিয়া গুফাটো চাবলৈ যাওঁ। তো তাতে আহি মেডিটেশ্যন টাইপৰ হয়, ইয়াতে শান্তি নীৰৱে বহি বহিব লাগে, মদ পানী খাব আহিব নালাগে, মদ চদ বেছিকৈ খাব নালাগে, এইবিলাকত আহি কোৱাটাৰ এটা খালে দুজনে মিলি কিনে ইয়াতে নীৰৱে শান্তিত বহিলে, চব লিমিটেশ্যন থাকে, তো লিমিটেড থাকে, তো এনেকুৱা হিচাপত চলিব লাগে, এনেও শান্তি অনুভৱ কৰিলে, মদ বেছিকৈ খাই দিলে আৰু কি আৰু, চব জেংগো হৈ যায়। তো বলক আমি এতিয়া সুৰংগটো চাবলৈ আগবাৰোঁ, তো লেটছ গ' এয়া এইটো গুফা, এইটো এনেকা, তাৰ বেছি দূৰত নহয় এইটো গুফা, এইটো আমাৰ তাপস ভাই ওপৰত গৈছে, তো এনেকাই চাগে গুফাটো, মই ফাৰ্ষ্ট টাইম গৈ আছোঁ। তো ইয়াতে এনেকৈ আপোনালোক যান মানে জোৰ চোৰ আছে গাত, এইবিলাক জেগাত আহিব পাৰে, তেওঁলোকেহে আহিব, সেইটো চাওক কেনেকৈ একদম শিলৰ গুফা এইবিলাক চাই, তো বিৰাট কষ্ট হৈ যায় এইবিলাক, তো যোনে মানে একদম শক্তি শক্তি আছে তেওঁলোকেহে আহিব পাৰিব ইয়াত। এইটো চাওক কেনেকৈ গুফা, এইটো কিহৰ গুফা হয়, এইটো চনকত আহিলে, পিকনিক প্লেচত আহিলে আপোনালোকে ইয়াতে দেখাব আৰু ধুনীয়াকৈ। তো চাইছে, তো এইটো এটা গুফা মানে, এইটো মানে আগতে মানে মানুহ চাইটো অহা যোৱা কৰিছিল কিজনী আগৰ দিনত, আহোম ৰাজত্বকালৰ দিনত, এইবিলাক চাওক। তো এইফালে পিকনিক প্লেচটো এনেকুৱা আছে, এনেকৈ গুফা এনেকুৱা, এইফালে এইবিলাক চাব পাৰে, খুব ধুনীয়া। এইটো চাওক আমাৰ তাপস ভাই আগে আগে, তো আমিও বলক অলপ চাওঁ আগত কেনেকৈ গুফা, হাই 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 হাও চাওক, এইবিলাক কিবা কিবি লেখা আছে, তো এইবিলাক চাওক, তো এইবিলাকো যাব চেষ্টা নকৰিব, তো এইবিলাকত মানে বিষাক্ত বস্তু বস্তু সোমাই থাকিব পাৰে। তো আহিলেও খুব সাৱধান আহিব, মানুহ বেছিকৈ আহিব আৰু সৰু ল'ৰা ছোৱালী লৈ নাহিব, ইয়াতে বহুত ওখ ঠাই হয়। সেইটো চাওক কেনেকৈ গুফা চাইছে, জয় শ্ৰীৰাম, চাওক কেনেকুৱা ৰাস্তা, তো এনেকুৱা ভাঙি ভাঙি আহিব লাগে, চাওক জয় শ্ৰীৰাম, বাবা ক'তলৈ আহিলা,
फस गया अंदर, फस गया है जैसा वो। सही से ये गुफा प्रखंड खिलर माजेरे जो श्री राम तो की खुरंग सौक तो सौक श्री राम तो खूब भल लगे एने शांत ठाई मोटो खूब भल लगे अपना के लगे नजान मैं खूब भल पाँ एने शांत ठाई निरल निस्तब्ध ठाई के लगे एने बह लगे एने ठाई और मोर तो सेकेंड अपशन तो यूट्यूब सकोरे जीवन दूटा अपशन थको लगे मैंने फार्ष्ट अपशन और सेकेंड अपशन थको लगे तो मोर फार्ष्ट अपशन तो मोर इलेक्ट्रिक वर्क मैं तो कारेन्टर काम करूँ मैं आई टी आई डिप्लोमा आस मोर मैं तो मैं काम कर गई गई मैंने इंडास्ट्रीबिलो जाऊँ दादा एजन आज गई थोड़ा कम शिको बहुत कम शिकी तेनेकाय चलि गई आसो जीवन तो अपने एने फार्ष्ट अपशन सेकेंड अपशन राखक गम पासे तो फार्ष्ट अपशन सेकेंड अपशन दूटा ट्राम राखिब जीवन फेस न्यूट्रल प्रपार बराबर राख चेस्ा कर ब्लेक और ह्वाइट बराबर राख चेस्ा गम पासे तो ये मैं लोकेशन देखा आपलोक इतने अपना सनका इको केम्प धुनिया के आगत मैं यूट्यूब अपना आसाम जेट टेट धुनिया एने इको मैं चेनेल चेनेल यूट्यूब चेनेल दिया आसे यू सौ एने लोकेशन सनका इको केम्प मायंग सनका मारे हम अपना साइनबोर्ड रास्त लगे के लगे गोटेखी धुनिया के दिया आसे तो इतने आक प्रकृति सौंदर्य लग और धुनिया के इते मानने मिलीजुली थाकक माने मद पानी बेसिके नाखाब उत्पाद नकरिब खाओक लिमिटेड आरो प्रत्येकटो बस्तु लिमिटेड खाब जे नाखाओक जय श्री राम। एया सक तो एफाले सक फाइव फाले तो आपनालोक जदि इयाते बलजोर नाय गात जदि एनर्जी नाय माने जोने पहाड़ सार बगा एबिलाक माने खेलसाल दि थाके पहाड़ सार बगा तो एनुका मानु आइबो लागे एबिलाक जगा साबो लागे तो खूब सुंदर एकदम माने धुनिया एटा माने प्रकृति तो माने शांत हिसाबे जदि बहि भाल पाय आरो अकले माने नीरबे बहि भाल पाय तो माने जुन जुन एनुका अकले थाकि भाल पाय तेनुका मानु आइबिलाक जगात शांति अनुभव करिबो लागे तो एटा मेडिटेशन टाइपर हय माने एकदम नीरब ठाइत माने एकदम माने आपनार आइबो लागे एकदम धुनिया एकदम आरो इफाले एकदम पिकनिक चलि आसे एबिलाक साक एबिलाक इयार पर देखा पाय तो अपना तो गम पासे मैं कैनक आई इते सब कि डांग धुनिया प्लेस एकदम इते एकदम धुनिया हो जा पारे एकदम ये सब मानु सानु आसे तो शिलर फाके तलेदी शिलर तलेदी आम एनेक ऊल्सो तो आगत ऊपर क्या कभी थको पे तो इन और भिडिओ तो लम्बा नको और आपल जो इतना आए विचार खुचारी सब इतने मेडिटेशन टाइपर है शांति मैं एनार्जी लगे इतने उठी लगे सीटे और कमजोरी मानु आए और इफे तो गमे पासे इफे पिकनिक चले इफे ना जाऊँ इफे देखा निदूँ बस इफे सौ ब्रह्मपुत्र और इफे आम तो